গণেশগুৰিৰ লক্ষ্মী হোটেলত এসময়ত সদায় গধূলি গোট খাইছিল এদল লোকৰ আড্ডা। লক্ষ্মীনন্দন বৰাৰ পৰা আৰম্ভ কৰি কেইবাজনো পণ্ডিতে ঘৰুৱা পৰিৱেশত লক্ষ্মীত সদায় আড্ডা মাৰিছিল। লক্ষ্মীৰ সেই আড্ডা শুনিবলৈ কাষৰ টেবুলত আকৌ ভিৰ হৈছিল বহু তৰুণৰ। সকলোৱে কয় লক্ষ্মীনন্দন বৰাৰ কেইবাখনো উপন্যাস লক্ষ্মীৰ আড্ডাৰে ফচল। এই আড্ডাৰে নিয়মীয়া সদস্য আছিল ডাক্তৰ ৰণোজ পেগু। এসময়ত পেগুৰ উপস্থিতি অবিহনে আড্ডা জমি উঠা নাছিল। সেই সময়ত পেগু আছিল বাওপন্থী সংগঠন আৰ্মকাৰ নেতা। তেওঁ ৰণোজ আছিল ভুৱন পেগু। সদায় পেগুৱে আড্ডা তুলিয়ায় দেশ দুনিয়াৰ নানা কথা। মুঠতে আড্ডা ৰখাল হৈ থাকে। আড্ডাৰ সতীৰ্থসকল আজি হতাশ। তেওঁলোকে কয় সেই ৰণোজ আৰু এই ৰণোজৰ মাজত কিমান যে পাৰ্থক্য। তেতিয়া ৰণোজ পেগু মানেই আছিল পাণ্ডিত্য। চিকিৎসক হলেও তেওঁ আছিল অসমৰ বাম প্ৰগতিশীল আন্দোলনৰ নেতা। জয়ন্ত ৰংপিৰ পিছতে সম্ভাৱনাপূৰ্ণ ট্ৰাইবেল নেতা। কুপন্থী ৰাজনীতিৰ বাবেও ৰণোজ পেগু ভাবুকি। সকলোৱে বিশ্বাস কৰিছিল ৰণোজে সলাই পেলাব অসমখন। কোনেও নোৱাৰা কাম কৰি ৰণোজে অসমীয়াক দিব অনন্য পৰিচয়। সেইজন ৰণোজ পেগু সম্প্ৰতি যেন কাৰাৰুদ্ধ। গেৰুৱা নাকপাকে বান্ধি পণ্ডিত ৰণোজক নাপাত্তা কৰি দিলে। ৰণোজ হৈ পৰিল ৰাজনীতিৰ পাশা খেলৰ গতি। সিদিনা ৰণোজ পেগুৱে শিক্ষামন্ত্ৰী হিচাপে টুইট কৰিছিল, মেট্ৰিকৰ ৰিজাল্ট এতিয়া দিয়া নহয়। তাৰ পিছদিনাই ৰিজাল্ট ঘোষিত হ'ল। ৰণোজে এইবাৰো মেট্ৰিকত ফেইল কৰিলে। কিন্তু কি বাধ্যবাধকতাৰ বাবে তাহানিৰ পণ্ডিত কমিউনিষ্ট ৰণোজে বাৰম্বাৰ মূৰ পাতি লৈছে অপমানৰ বোজা। যিজন নেতাৰ প্ৰগতিশীল কথাই এদল লোকক প্ৰভাৱান্বিত কৰিছিল সেইজন সম্প্ৰতি অস্তিত্বহীন। মহিধৰ মিৰিৰ পৰা মিচিং ৰাজনীতিৰ বাগজৰী চম্ভালি লোৱা ৰণোজে তিনি দশক কঁপাই আছিল ৰাজপথ। উত্তৰ পূৰ্বাঞ্চলৰ জনজাতীয় ৰাইজে কল্পনা কৰিছিল তেওঁই আধুনিক জনজাতীয় ৰাজনৈতিক সংগ্ৰামৰ কালপুৰুষ। তেওঁৰ নেতৃত্বতে আলফাৰ বিৰুদ্ধে যুঁজিছিল জনজাতীয় ৰাইজে। ষষ্ঠ অনুসূচীৰ দাবীত তীব্ৰতৰ কৰিছিল গণসংগ্ৰাম। ভাষা, ভূমি, ৰাজনৈতিক অধিকাৰ বিচাৰি কৰা আন্দোলনত দিছিল আত্মবলিদান, কাৰণ তেওঁ আছিল সকলোৰে নেতা, অভিভাৱক। এক প্ৰকাৰ ৰণোজ আছিল প্ৰতিজন সংগ্ৰামীৰ পিতৃ। সেই ৰণোজে সম্প্ৰতি মন্ত্ৰী নামৰ পদত বহি বন্দী হৈ আছে। অসম সলনি কৰিবলৈ বিচাৰি নিজেই সলনি হৈ গ'ল তেওঁ। কিন্তু আমাক লাগে পুৰণি ৰণোজক। ক'বলৈ মন যায় প্লিজ ৰণোজ পেগু আপুনি ঘূৰি আহক। News report, Barta.